নমস্কাৰ, ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা ভাল খবৰ দিব বিচাৰিছো, কিয়নো দুই মিনিটৰ ভিতৰতেই আপুনি এতিয়াৰে পৰা লাভ কৰিব পাৰিব পি এফৰ একাউণ্টৰ ধন। পি এফৰ ধনৰ বাবে পূৰ্বে যি সমস্যা হয় এতিয়াৰে পৰা সেই সমস্যা নহয়, কিয়নো অতি প্ৰয়োজনীয় পি এফ একাউণ্টৰ ধন উলিয়াবলৈ গৈ বহুতে নানান আহুকালৰ সন্মুখীন হ'বলগীয়া হয়। আবেদন কৰাৰ কিমান দিনৰ ভিতৰত পি এফৰ একাউণ্টৰ ধন আপোনাৰ হাতত পৰে সেয়া নিশ্চিতকৈ কোনেও ক'ব নোৱাৰে। পি এফ একাউণ্টৰ ধন উলিওৱাৰ ক্ষেত্ৰত সন্মুখীন হোৱা এনে সমস্যা এতিয়াৰে পৰা আৰু নাথাকে। পি এফৰ ধন এতিয়া মাত্ৰ দুই মিনিটৰ ভিতৰতেই আপুনি উলিওৱাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰে। এটা ভাল খবৰ এই মুহূৰ্তত আমি জনাইছো, পি এফৰ একাউণ্টৰ ধন এতিয়াৰ পৰা লাভ কৰিব মাত্ৰ দুই মিনিটৰ ভিতৰত। আপোনাৰ মোবাইল ফোনতে ডাউনলোড কৰক ইউ এম এ এছ ডি এপ। ই পি এফৰ সকলো সদস্যই এই এপ ব্যৱহাৰ কৰিব পাৰে। এপটো খোলক আৰু ই পি এফৰ বাবে চাৰ্চ কৰক। এমপ্লয়িজ চেণ্ট্ৰিক অপশ্যনটো বাছনি কৰক আৰু ৰাইজ ক্লেইম অপশ্যনটো ছিলেক্ট কৰক। ইয়াৰ পিছত আপুনি আপোনাৰ ই পি এফ ইউ এ এন নম্বৰটো অন্তৰ্ভুক্ত কৰক। ই পি এফ ইউ এ এন নম্বৰটো যদি নাজানে তেন্তে আপোনাৰ সংশ্লিষ্ট কোম্পানীৰ পৰা নম্বৰটো জানি লওক। ইউ এ এন নম্বৰ দিয়াৰ পাছত মোবাইল নম্বৰত পাব অ টি পি আৰু অ টি পিটো যথাস্থানত অন্তৰ্ভুক্ত কৰক। ইয়াৰ পাছতে উইড্ৰয়েল ট্ৰাইব নিৰ্বাচন কৰক আৰু তাৰ পাছতে লাভ কৰক ধন, ধনৰ পৰিমাণ অন্তৰ্ভুক্ত কৰক আৰু ছাবমিট বুটামটো টিপক। আপুনি ক্লেইম ৰেফাৰেঞ্চ নাম্বাৰ চি আৰ এন নম্বৰ লাভ কৰিব আৰু এই নম্বৰটো আপুনি সযতনে ৰখাৰ প্ৰয়োজন আছে। আমি এই মুহূৰ্তত খবৰ জনাইছোঁ, চি আৰ এন নম্বৰৰ সহায়ত আপুনি কৰা আবেদনৰ অগ্ৰগতিৰ বিষয়ে আপুনি জানিব পাৰিব। ইয়াৰ পাছতে আপুনি উলিয়াব বিচৰা ধন আপোনাৰ একাউণ্টত সোমাব। এটা ভাল খবৰ এই মুহূৰ্তত আমি জনাইছোঁ, পি এফ একাউণ্টৰ ধন মাত্ৰ দুই মিনিটৰ ভিতৰতে এতিয়াৰ পৰা উলিয়াব পাৰিব। তাৰ বাবে আপুনি প্ৰথমতে আপোনাৰ মোবাইললৈ মোবাইল ফোনত ডাউনলোড কৰিব লাগিব ইউ এম এ এন জি এপ। ই পি এফৰ সকলো সদস্যই এই এপ ব্যৱহাৰ কৰিব পাৰে, মোবাইলতেই এই এপ উপলব্ধ হ'ব আৰু এপটো খোলক। ই পি এফৰ বাবে আপুনি এপটোত চাৰ্চ কৰিব লাগিব আৰু চাৰ্চ কৰাৰ পাছত এমপ্লয়ি চেণ্ট্ৰিক বুলি থকা যিটো অপশ্যন আছে সেই অপশ্যনটো আপুনি বাছনি কৰিব লাগিব। অপশ্যনটো বাছনি কৰাৰ পিছত ৰাইজ ক্লেইম অপশ্যনটো আপুনি ছিলেক্ট কৰিব লাগিব আৰু এই অপশ্যনটো ছিলেক্ট কৰাৰ পাছত আপুনি ই পি এফ ইউ এ এন নম্বৰটো তাত অন্তৰ্ভুক্ত কৰিব লাগিব সেই এপটোৰ জৰিয়তে। আৰু ইউ এ এন নম্বৰ দিয়াৰ পাছত আপুনি মোবাইল ফোনত এটা পাছৱৰ্ড লাভ কৰিব আৰু এই পাছৱৰ্ডটো আপুনি যথাস্থানত অন্তৰ্ভুক্ত কৰিব লাগিব। মোবাইল এপটো আপুনি খোলাৰ পাছতেই এনেদৰে আপুনি দেখা পাব আৰু ইয়াৰ পিছত আপুনি উইড্ৰয়েল টাইপ নিৰ্বাচন কৰিব লাগিব। উইড্ৰয়েল টাইপ নিৰ্বাচন কৰাৰ পাছত আপোনাৰ ধনৰ পৰিমাণ অন্তৰ্ভুক্ত কৰি আপুনি ছাবমিট কৰিব লাগিব, ছাবমিট বুটামটো আপুনি টিপিব লাগিব। আপুনি এটা ক্লেইম ৰেফাৰেঞ্চ নাম্বাৰ লাভ কৰিব ইয়াৰ পাছতেই আৰু সেইটোক চি আৰ এন নম্বৰ বুলি কোৱা হয়। এই নম্বৰটো কিন্তু আপুনি সযতনে ৰাখিব লাগিব, এইটো খুব প্ৰয়োজনীয়, যাৰ বাবে আপুনি সযতনে ৰখাটো একেবাৰেই প্ৰয়োজন। চি আৰ এন নম্বৰৰ সহায়ত আপুনি যি আবেদন কৰিছে সেই আবেদনৰ অগ্ৰগতিৰ বিষয়ে জানিব পাৰিব, আবেদন কেনেদৰে আপুনি কৰিছে কি কৰিছে সেইখিনি আপুনি জানিব পাৰিব। ইয়াৰ পিছত আপুনি উলিয়াব বিচৰা ধন আপোনাৰ একাউণ্টত সোমাব। মাত্ৰ দুই মিনিট সময়ৰ ভিতৰতেই আপুনি এতিয়াৰে পৰা পি এফৰ যি একাউণ্টৰ ধন সেই লাভ ধন লাভ কৰিব। পূৰ্বে পি এফৰ একাউণ্টৰ ধন উলিয়াবৰ বাবে বহু সময় অপেক্ষা কৰিব লাগে, দীৰ্ঘদিনীয়া অপেক্ষাৰ মূলত হয়তো বহুতে ধন লাভ কৰে বহুতে নকৰে, বিভিন্ন সমস্যাৰ সন্মুখীন হয়। এতিয়াৰ পৰা কিন্তু এনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব নালাগে। এটা ভাল খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ, পি এফ একাউণ্টৰ ধন মাত্ৰ দুই মিনিটৰ ভিতৰতে আপুনি উলিয়াব লাগিব, কেইটামান বিশেষ পদক্ষেপ গ্ৰহণ কৰিব লাগিব আৰু সেই পদক্ষেপখিনি আমি ইতিমধ্যে জনাই আছোঁ। এটা মোবাইল এপ আৰু এই মোবাইল এপটো আপুনি ডাউনলোড কৰিব লাগিব। মোবাইল এপ ডাউনলোড কৰাৰ পাছতে আপুনি আমি যিখিনি আপোনাক জনালোঁ সেইমতে আপুনি মোবাইল এপত যিখিনি যিখিনি কৰিব লাগে সেইখিনি কৰাৰ পাছত মাত্ৰ দুই মিনিটৰ ভিতৰতেই আপোনাৰ একাউণ্টত সেই ধন আপুনি লাভ কৰিব।